পরিত্যক্ত অবস্থাত আছে উত্তৰ পূবৰ দ্বিতীয়টো বৈদ্যুতিক বাছ চাৰ্জিং ষ্টেচন। উত্তৰ পূব ভাৰতৰ দ্বিতীয়টো বৈদ্যুতিক বাছ চাৰ্জিং ষ্টেচন স্থাপন হৈছিল 2021 চনৰ 25 জানুৱাৰীত বিশ্বনাথ চাৰিআলিত। কি সময়ত সাংসদ পল্লৱ লোচন দাসে উদ্বোধন কৰিছিল এই ষ্টেচনটো? অসম ৰাজ্যিক পৰিবহণ নিগমৰ দ্বাৰা বিশ্বনাথত স্থাপিত হোৱা বাছ চাৰ্জিং ষ্টেচনটোত ব্যয় হৈছিল 1,78,00,000 টকা। কিন্তু সম্প্ৰতি এই বাছ চাৰ্জিং ষ্টেচনটো এতিয়া অচল হৈ পৰিছে। ইফালে ফুলদানিলৈ পৰিণত হৈছে 1,50,00,000 টকাৰে ক্ৰয় কৰা দুখনকৈ বৈদ্যুতিক বাছ। হয়, আমি দেখা পাইছোঁ কি যে যেতিয়া 2021 চনৰ 15 জানুৱাৰীত উত্তৰ পূবৰ মানে ভাৰতৰ উত্তৰ পূবৰ যি দ্বিতীয়টো মানে ইলেক্ট্ৰিক ষ্টেচন বিশ্বনাথ চাৰিআলিত নিৰ্মাণ কৰিছিলে, আমি অতিকৈ আনন্দিত হৈছিলোঁ। কাৰণে বিশ্বনাথবাসী ৰাইজে বা এই আমাৰ এইটো পাৰৰ ৰাইজে উত্তৰ পাৰৰ ৰাইজে মানে যথেষ্ট সুবিধা লাভৱান হ'ব বুলি আমি আশাবাদী হৈছিলোঁ। কিন্তু আজি দেখিবলৈ পাইছোঁ যে আজি মাহ ধৰি লৈ ইয়াত এনেকৈ বাছ দুখন পৰিয়ে ৰৈছে। বিভাগীয় কৰ্তৃপক্ষ কোনো ধৰণৰ কাণসাৰ নাইকিয়া, বিভাগীয় মন্ত্ৰীৰ কোনো ধৰণৰ কাণসাৰ নাইকিয়া। এই মানে যি আমাৰ চাৰ্জিং পইণ্টটো যাতে সজীৱ কৰি লৈ ৰাইজৰ সুবিধাৰ কাৰণে মোকলাই দিব পাৰোঁ, কিন্তু তেনেধৰণৰ পদক্ষেপ নলৈ তেওঁলোকে যেনেধৰণে পেলাই থৈছে, আজি আমি মানে আমি শংকা ভুগিছোঁ এইটোৱেই কি যে তেওঁলোকে হয়তো চাগে আৰু কিছুদিনৰ পিছত এই বাছকেইখন চাগে হয়তো নিলামলৈহে ঠেলি দিব। যেন যিধৰণে আগতেও তেওঁলোকে বাছ অনেক বাছ তেওঁলোকে নিলাম কৰিছে, তো আমি সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ মুখ্যমন্ত্ৰীক, আমি দাবী জনাইছোঁ বিভাগীয় মন্ত্ৰীক কি যে তেওঁলোকে কিন্তু এই মানে বাছ ষ্টেচনটো যোনটো চাৰ্জিং বাছ ষ্টেচনটো বিশ্বনাথ চাৰিআলি সজীৱ কৰক, ৰাইজৰ সুবিধাৰ কাৰণে মুকলি কৰি দিয়ক, আৰু তেওঁলোকে এই কথাখিনি কিন্তু গুৰুত্ব সহকাৰে ল'বলৈ আমি দাবী জনাইছোঁ। বিশ্বনাথৰ ফলফলিত স্থাপন কৰা বৈদ্যুতিক যান বাহন চাৰ্জিং ষ্টেচনটোৰ পৰা দুখনকৈ বাছ চলাচলৰ ব্যৱস্থা কৰা হৈছিল, কিন্তু বৰ্তমান বাছ দুখন অচল। আপডালহীন অৱস্থাত থকা বাছ দুখন চাৰ্জ কৰিবলৈ অক্ষম অসম ৰাজ্যিক পৰিবহণ নিগম। 120 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব পৰা প্ৰদূষণমুক্ত বাছ দুখনৰ ক্ষেত্ৰত অসম ৰাজ্যিক পৰিবহণ বিভাগে হাতী ক্ৰয় কৰি শিকলিৰ ব্যৱস্থা কৰাত ব্যৰ্থ হোৱাৰ দৰে হৈছে। কীট পতংগৰ আশ্ৰয়স্থলীলৈ পৰ্যবেক্ষিত হৈছে চাৰ্জিং ষ্টেচনটো। এই ক্ষেত্ৰত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। কথাটো হ'ল যে গভৰ্ণমেণ্টৰ এই যিটো প্ৰজেক্ট, এই অসম ৰাজ্যিক পৰিবহণ নিগমৰ যিটো প্ৰজেক্ট, এইটো ৰাইজৰ সুবিধাৰ্থে বনোৱা হৈছিলে। কাৰণ আজি প্ৰদূষণমুক্ত এখন ভাৰত গঢ়িবলৈ গৈছিলে, তাত দেখা পাইছিলে যে আমাৰ এই ইলেক্ট্ৰিক বাছখিনি চলাচলৰ ব্যৱস্থা কৰা গৈছিলে, আৰু এই ইলেক্ট্ৰিক বাছখনৰ যিখিনি যিটো মূল্য হয় টিকেটৰ মূল্য বহুত কম হয়, মানে প্ৰত্যক্ষভাৱে ৰাইজে ইয়াত এই সুবিধাখন ল'ব নোৱাৰিলে। আৰু ইমান টকাৰ সাধ্য কাৰ টকা হয়? 1,78,00,000 টকা দি খৰচ কৰিছে, 1,50,00,000 টকা দি দুখন বাহন আনিছে, আৰু আজি দুমাহ তিনিমাহ ধৰি এই বাহন এই অচল অৱস্থাত এই বৰষুণত এই বাৰিষাত বাহিৰত পৰি আছে। অতি শীঘ্ৰে এই ষ্টেচনটো মুকলি কৰক। মই অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ পৰা আমাৰ দলীয়ভাৱে এইটো আমি কেন্দ্ৰীয়ভাৱে ইয়াৰ ওপৰত আমি ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক আমি ব্যৱস্থা ল'ম। আমি ৰাইজৰ সহযোগত ইয়াৰ বৃহত্তৰ আন্দোলন কাৰ্যসূচী কৰিম, কাৰণ এইটো ৰাইজৰ এটা ধন, ৰাইজৰ পইচা। চৰকাৰে মাহে মাহে লাখে লাখে টকা, কোটি কোটি টকাই ধাৰ লৈছে চৰকাৰখন চলাবৰ কাৰণে। তো এনেকুৱা ধৰণৰ মূলধনত যদি ব্যয় কৰা যিবিলাক বস্তু তাৰ পৰা যদি আমি তাৰ পৰা ৰিটাৰ্ণটো নাপাওঁ, আমি চৰকাৰ কেনেকৈ আগবাঢ়িব? উল্লেখ্য যে অতি শীঘ্ৰেই বাছ চাৰ্জিং ষ্টেচনটো কাৰ্যক্ষম নকৰিলে ৰাইজৰ সহযোগত তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে দল সংগঠনসমূহে। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, বিশ্বনাথ।